আকৌ এটি নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ মাজলৈ আহি গ'লোঁ আৰু আজিৰ মোৰ ৰেচিপিটো হৈছে আপেল মিল্কশ্বেক। সৰু ল'ৰা ছোৱালীক আপেল খুৱাবলৈ বহুত কষ্ট হয় নহয় জানো, আৰু আমিও ডাঙৰে আপেল খাবলৈ সিমান ভাল নাপাওঁ। সেই গতিকে মই ভাবিলোঁ অকণমান বেলেগ ষ্টাইলতে আজি এটা ৰেচিপি বনাই দিওঁ। তাৰ কাৰণে মই 2টা আপেল লৈছোঁ। প্ৰথমতে আপেলকেইটা ভালদৰে ধুই ওপৰৰ বাকলিখিনি গুচাই লৈছোঁ। বাকলিখিনি নুগুচালেও হয়, তথাপি যাতে সৰু ল'ৰা ছোৱালীক দিলে একো গম নাপায় যে আমি তাত আপেল দিছোঁ নে কিবা বেলেগ বস্তুৱে দিছোঁ, সেই গতিকে বাকলিখিনি গুচাই লৈছোঁ। তাৰপিছত এই আপেলখিনি আমি সৰু সৰু টুকুৰা কৰি ল'ম। গোটেইখিনি সৰু সৰু টুকুৰা কৰি লৈছোঁ। চাবচোন, কেতিয়াবা আমি সদায় খাই থকা বস্তুটো অকণমান বেলেগ ধৰণে বনাই খাবলৈ খুব টেষ্টি হয় আৰু ভালো লাগে। সেই গতিকে সদায় আপেল তেনেকুৱাকৈ নাখায়, এনেকুৱাকৈও কেতিয়াবা বনাই খাব পাৰে। মই জানো ৰেচিপিটো সকলোৱে জানে, তথাপি যদি কোনোবাই নাজানে তেওঁলোকে এইটো চাই বনাব পাৰিব। এতিয়া মিক্সাৰ গ্ৰাইণ্ডাৰত মই গোটেইখিনি আপেলৰ টুকুৰা দি লৈছোঁ আৰু এইখিনি প্ৰথমতে এবাৰ পিচি ল'ম। আৰু আপুনি একেলগে গাখীৰ দিও পিচি ল'ব পাৰে। গাখীৰটো কিন্তু গৰম কৰা গাখীৰ, ঠাণ্ডা হ'ব লাগিব। আৰু যদি আপুনি গৰমৰ দিনত এই মিল্কশ্বেকটো খায় তেতিয়াহ'লে তাত আইচো দিব পাৰে। এতিয়া মই প্ৰথমতে আপেলখিনি গ্ৰাইণ্ড কৰি লৈছোঁ। এতিয়া এই দেখিছেনে, মই গৰম গাখীৰ লৈছোঁ, বেছি লোৱা নাই, 1.5 কাপমান লৈ লৈছোঁ। নিজৰ হিচাপত ল'ব, পনীয়াও কৰি ল'ব পাৰে বা অকণমান গাঢ় কৰিও ল'ব পাৰে। এইখিনি দি লৈছোঁ। ইয়াতে আপুনি চেনিও দিব পাৰে, গুড়ো দিব পাৰে। যদি সৰু ল'ৰা ছোৱালীক দিয়ে তেতিয়াহ'লে গুড়ে দি দিব। মই কিন্তু ইয়াতে চেনি দি লৈছোঁ। পিচি ল'ম। এতিয়া ধুনীয়া কাঁচৰ বাতি 2টা লৈ ল'ব আৰু দেখাত ধুনীয়াকৈ ইয়াতে দি লৈছোঁ। অকণমান দেখাত ধুনীয়াকৈ দিলে সৰু ল'ৰা ছোৱালীয়ে খাবলৈ ভাল পাব। অকণমান সাজি কাচি দিবচোন সিহঁতক, সিহঁতে নোখোৱা বস্তুটো ধুনীয়াকৈ খাই ল'ব। গাৰ্নিচিঙৰ কাৰণে কেইটামান আলমণ্ড লৈছোঁ আৰু কিচমিচ লৈছোঁ। আলমণ্ডখিনি মই সৰু সৰুকৈ টুকুৰা কৰি কাটি লৈছোঁ আৰু ওপৰত ধুনীয়াকৈ সজাই দিছোঁ। এনেকুৱাকৈ সজাই আপুনি আলহী আহিলেও দিব পাৰে আৰু সৰু ল'ৰা ছোৱালীকো দিব পাৰে, নিজেও খাব পাৰে। খাবলৈ খুবেই টেষ্টি হয়। এনেকুৱাকৈ যদি বনোৱা নাই আগতে, এবাৰ বনাই চাব। সময়ো একেবাৰে নাযায়, একেবাৰে কম সময়তে আপুনি বনাব পাৰিব। আৰু যদি আজি ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব নাপাহৰিব। পুনৰ লগ পাম আন এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিছোঁ। ধন্যবাদ। ভালে থাকক, সুস্থ থাকক, সুখত থাকক।